নমস্কাৰ, ইয়াৰ আগৰ ভিডিঅ'টোত আমি আলোচনা কৰিলোঁ সুপ্ৰিম কোৰ্ট এণ্ড হাই কোৰ্ট। আজি আমি চাম জুডিচিয়েল ৰিভিউ, জুডিচিয়েল এক্টিভিজিম আৰু লোক আদালত। এই গোটেইখিনি চাম, কভাৰ কৰিম এই গোটেইকেইটা টপিক। ঠিক আছে, আমি এই যোনখন ই বুকখন এখন প্ৰস্তুত কৰিছোঁ আপোনালোকৰ বাবে। গোটেইখিনি শ্বৰ্ট নোটছ হয়। কিহৰ শ্বৰ্ট নোটছ, কিহৰ বাবে? যোনটো APSC পৰীক্ষা আছে তাৰ বাবে ৰিভিজন কৰিবলৈ অত্যন্ত দৰকাৰ হয়। আৰু APSCৰ লগতে আজিকালি আছাম পুলিচ হওক বা অন্যান্য এক্সামবোৰতো ইণ্ডিয়ান পলিটিৰ কুৱেশ্যন বহুত অহা দেখা যায়। গতিকে লক্ষ্মীকান্ত যোনখন দ্য বেষ্ট বুক বুলি কোৱা হয় কিহৰ কাৰণে, ইণ্ডিয়ান পলিটিৰ বাবে, সেই বুকখনৰ আধাৰত আমি তাৰ যোনখিনি মেইন ইম্পৰ্টেণ্ট পইণ্টছ সেইখিনি পইণ্ট আউট কৰি কিনি আমি এই ই বুকখন প্ৰস্তুত কৰিছোঁ। ঠিক আছে, এখন হৈছে লক্ষ্মীকান্তৰ শ্বৰ্টেষ্ট ভাৰ্চন। আৰু এইখন আপোনালোকে যদি কিনিব বিচাৰে তেন্তে আমাৰ ৱেবছাইটলৈ কিনিব পাৰিব 149 ৰুপিজ দি কিনি। আৰু যদি আপোনালোকে APSC যদি কোৰ্চ ল'ব বিচাৰিছে, যোনটো আপকামিং প্ৰিলিমছ আহি আছে তাৰ বাবে আপোনালোকে কোৰ্চ ল'ব পাৰিব, PDF কোৰ্চ। তাতো আমাৰ এই ই বুকখন সোমাই আছে, মানে তাতো ইনক্লুড কৰি থৈ দিয়া হৈছে। আৰু ইয়াত লগতে বাকীখিনি ই বুকছো পাই যাব। কিন্তু আপোনালোকে যদি পাৰ্টিকুলাৰলি এই লক্ষ্মীকান্তৰ যোনখন ৰিভিজনৰ কাৰণে ভাল, ৰিভিজনৰ কাৰণে আপোনালোকে লক্ষ্মীকান্তখন ইমান এখন ব্ৰড বুক হয়, পটককৈ ৰিভিজন কৰিব নোৱাৰে। গতিকে এখন শ্বৰ্ট নোটছৰ দৰকাৰ হয়। শ্বৰ্ট নোটছ এইখিনি PDFৰ শ্বৰ্ট নোটছ ই বুকৰ দৰকাৰ হয়। গতিকে এই ই বুকখন আমি প্ৰস্তুত কৰি লৈছোঁ আৰু সেইখনে আমি বৰ্তমান সময়ত পঢ়াই আছোঁ। ঠিক আছে, আৰু আমি ইতিমধ্যে সুপ্ৰিম কোৰ্ট এণ্ড হাই কোৰ্ট চালোঁ। আজি আমি চাম জুডিচিয়েল ৰিভিউ। ইয়াৰ আগৰ ভিডিঅ'কেইটিত আপোনালোকে পাই যাব, প্লে'লিষ্টত পাই যাব। ঠিক আছে, তো আজি আমি চাওঁ জুডিচিয়েল ৰিভিউ কি বস্তু। তো জুডিচিয়েল ৰিভিউ এইটো হৈছে ইণ্ডিয়ান জুডিচিয়াৰী এটা ছিষ্টেম। ঠিক আছে, তো ডক্ট্ৰিন অফ দ্য জুডিচিয়েল ৰিভিউ অৰিজিনেটেড এণ্ড ডেভেলপড ইন দ্য USA। গতিকে জুডিচিয়েল ৰিভিউ ফাৰ্ষ্ট টাৰ্মটো ক'ত ডেভেলপ হৈছিলে, অৰিজিনেট হৈছিলে আৰু ডেভেলপ হৈছিলে USA-ত। ঠিক আছে, জুডিচিয়েল ৰিভিউটো গতিকে ক'ৰ পৰা লোৱা হৈছে, USA-ৰ পৰা লোৱা হৈছে। দ্য সুপ্ৰিম কোৰ্ট হেজ ডিক্লেয়াৰ্ড দ্য পাৱাৰ অফ দ্য জুডিচিয়েল ৰিভিউ এজ এ বেছিক ফিচাৰ অফ দ্য কনষ্টিটিউশ্যন অৰ এন এলিমেণ্ট অফ দ্য বেছিক ষ্ট্ৰাকচাৰ অফ দ্য কনষ্টিটিউশ্যন। গতিকে জুডিচিয়েল ৰিভিউটো এটা কি হয়, বেছিক ফিচাৰ হয় আৰু বেছিক ষ্ট্ৰাকচাৰ হয়। ঠিক আছে, আমি গম পাওঁ যে বেছিক যোনখিনি ষ্ট্ৰাকচাৰ হয় আমাৰ কনষ্টিটিউশ্যনৰ, সেইখিনি চেঞ্জ কৰিব নোৱাৰি। ঠিক আছে, এমেণ্ডমেণ্ট কৰিব নোৱাৰি। গতিকে ইণ্ডিয়ান কনষ্টিটিউশ্যনত কিছুমান ষ্ট্ৰাকচাৰ আছে, কিছুমান ফিচাৰ্ছ আছে, কিছুমান বস্তু আছে যোনখিনি আমি কেতিয়াও চেঞ্জ কৰিব নোৱাৰোঁ। তাৰ ভিতৰত জুডিচিয়েল ৰিভিউ এটা তাৰ ছিষ্টেম। গতিকে জুডিচিয়েল ৰিভিউ কেতিয়াও আমি এমেণ্ডমেণ্ট কি 368 কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট এক্ট আমি চেঞ্জ কৰিব নোৱাৰোঁ, মানে জুডিচিয়েল ৰিভিউটো। গতিকে মনত থ'ব। তাৰপিছত মিনিং হৈ গ'ল কি, জুডিচিয়েল ৰিভিউ ইজ দ্য পাৱাৰ অফ দ্য জুডিচিয়াৰী টু এক্সামিন দ্য কনষ্টিটিউশ্যনেলিটি অফ legislative enactment and executive orders of both of the central and state governments. ষ্টেট গভৰ্ণমেণ্ট আৰু চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ যিকোনো ধৰণৰ লেজিছলেটিভ ইনেক্টমেণ্টছ হওক নহ'লে এক্সিকিউটিভ অৰ্ডাৰ্ছ হওক, তো সেইখিনিৰ এই কনষ্টিটিউশ্যন ভেলিডিটি আছেনে নাই তাক আমি কি কৰোঁ, ৰিভিউ কৰিবলৈ এই জুডিচিয়েল ৰিভিউটো ইউজ কৰে, সুপ্ৰিম কোৰ্টে ইউজ কৰে। ঠিক আছে, সুপ্ৰিম কোৰ্ট হওক, তাৰপিছত কোৰ্টসমূহে ইউজ কৰে, বিশেষকৈ জুডিচিয়াৰীয়ে এই জুডিচিয়েল ৰিভিউ ইউজ কৰে যে কনষ্টিটিউশ্যনেল যোনটো মেকানিজম সেইটো ভালদৰে চলিছেনে নাই, আৰু যোনখিনি লেজিছলেটিভ ছিষ্টেমখিনি আনিছে, যোনখিনি লেজিছলেশ্যন হৈছে নাইবা যোনখিনি এক্সিকিউটিভ অৰ্ডাৰ পাছ আউট হৈছে, সেইখিনি মানে একৰ্ডিং টু দ্য কনষ্টিটিউশ্যন হৈছেনে নাই। তো সেইখিনি জুডিচিয়েল ৰিভিউটোৱে মানে ৰিভিউ কৰিবলৈ এটা পাৱাৰ আছে। ঠিক আছে, জুডিচিয়াৰী সেইটো পাৱাৰ হয়। তাৰপিছত জুডিচিয়েল ৰিভিউ ইজ নিড টু ফলোইং ৰিজনছ। জুডিচিয়েল ৰিভিউ ইজ নিডেড ফৰ দ্য ফলোইং ৰিজনছ। তলৰ এইকেইটা ABCD এইকেইটা ৰিজনৰ বাবে, এইকেইটা কাৰণৰ বাবে জুডিচিয়েল ৰিভিউ অত্যন্ত প্ৰয়োজনীয় হৈ যায়। তো প্ৰথমটো হৈছে টু আপহোল্ড দ্য প্ৰিন্সিপল অফ দ্য সুপ্ৰিমেচি অফ দ্য কনষ্টিটিউশ্যন। গতিকে যোনটো সুপ্ৰিমেচি হয়, আমাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ সংবিধানৰ যোনটো সুপ্ৰিমেচি হয়, তোক সেইটোক বজাই ৰাখিবলৈ প্ৰথম কথা এই জুডিচিয়েল ৰিভিউটো দৰকাৰ হয়। ছেকেণ্ডত যদি আমি চাওঁ, টু মেইনটেইন দ্য ফেডাৰেল ইকুইলিব্ৰিয়াম। ঠিক আছে, যোনটো ফেডাৰেল ষ্ট্ৰাকচাৰ হয় আমাৰ, সেইটো ফেডাৰেল ইকুইলিব্ৰিয়াম যোনটো আমাৰ বেলেঞ্চ বিটুইন চেণ্টাৰ আৰু ষ্টেট আছে, সেইটো বজাই ৰাখিবলৈ আমাৰ জুডিচিয়েল ৰিভিউ দৰকাৰ হয়। কেনেবাকৈ যদি ষ্টেটে যদি সেই পাৱাৰটো পোৱা নাই, চেণ্টাৰে যদি বেছিকৈ কি কৰিছে, এগ্ৰেছিভ হৈছে, তো সেই বেলেঞ্চটো মানে বনাই ৰাখিবলৈ কোনে সহায় কৰিব, এটা ফেডাৰেল ষ্ট্ৰাকচাৰ, ফেডাৰেল ইকুইলিব্ৰিয়াম, যোনটো মানে এনেকৈ তুলা চনীখন জুখি দিয়া হয়তো সমান হৈ থাকিব লাগিব, নহ'লে ষ্টেট এফালে কি চেণ্টাৰ দুয়োটা সমানত থাকিব লাগিব বস্তুটো। তো সেই বস্তুটো মানে বজাই ৰাখিবলৈ মানে এই জুডিচিয়েল ৰিভিউ অত্যন্ত দৰকাৰী। এইটো চেণ্ট্ৰেল ষ্টেট সমানত থাকিব লাগিব সদায়। ঠিক আছে, মানে এটা কি
ফেডাৰেল ইকুইলিব্ৰিয়াম এইটো মেইনটেইন কৰিব লাগিব। তাৰপিছত নেক্সটটো হৈ গ'ল টু প্ৰটেক্ট দ্য ফাণ্ডামেণ্টেল ৰাইটছ অফ দ্য চিটিজেন। যোনটো ফাণ্ডামেণ্টেল ৰাইটছ আছে, আমাৰ মৌলিক অধিকাৰ আছে, সেইখিনি আমাৰ ৰক্ষা কৰিবলৈ বাবে এই জুডিচিয়েল ৰিভিউ ছিষ্টেমৰ অত্যন্ত প্ৰয়োজনীয়। তাৰপিছত হৈ গৈছে থ্ৰু দ্য ফ্ৰেজ দ্য জুডিচিয়েল ৰিভিউ হেজ nowhere has been used in constitution. The provision of the several articles explicitly confer the power of the judicial review on the Supreme Court and the High Courts. তো ইয়াত কৈছে যে জুডিচিয়েল ৰিভিউ যোনটো টাৰ্ম সেইটো আমাৰ কনষ্টিটিউশ্যনত মেনশ্যন কৰা নাই, ঠিক আছে। আমাৰ সংবিধানত বিশেষকৈ জুডিচিয়েল ৰিভিউ বুলি কোনো ধৰণৰ মেনশ্যন কৰা নাই। বাট দ্য প্ৰভিজন সেভেৰেল আৰ্টিকলছ এক্সপ্লিচিটলি কনফাৰ দ্য পাৱাৰ অফ দ্য জুডিচিয়েল ৰিভিউ। কিন্তু কিছুমান প্ৰভিজন আছে যোনবোৰ আমাৰ আৰ্টিকলত আছে। আৰ্টিকলটো চালে আমি দেখা পাওঁ যে জুডিচিয়েল ৰিভিউ তো তাতে প্ৰকাশ পায় বুলি কৈছে, কিন্তু ডাইৰেক্টলি মানে জুডিচিয়েল ৰিভিউ বুলি কনষ্টিটিউশ্যনত কোনো ধৰণৰ এনেকুৱা ধৰণৰ টাৰ্ম মেনশ্যন নাই, ঠিক আছে। তাৰপিছত দিজ প্ৰভিজনছ আৰ এক্সপ্লেইন বিল'। আৰু যোনবোৰ প্ৰভিজনৰ দ্বাৰা এই জুডিচিয়েল ৰিভিউটো আছে বুলি আমি গম পাওঁ, বাট ডাইৰেক্টলি নট মেনশ্যন ইন দ্য কনষ্টিটিউশ্যন, সেইটো আমি কেনেকৈ এক্সপ্লেইন কৰিব, মানে এইটো ক'ৰ পৰা সেই প্ৰভিজনটো এক্সপ্লেইন কোনটো কৰে, দিছ প্ৰভিজন এক্সপ্লেইন বিল', মানে জুডিচিয়েল ৰিভিউ তলৰ এই প্ৰভিজনকেইটাই এক্সপ্লেইন কৰিব পাৰে এইটো আছে বুলি। তো প্ৰথমটো হৈ গ'ল আৰ্টিকল 13 ডিক্লেয়াৰ্ছ that the all laws that are inconsistent with or in derogation of the fundamental rights shall be null or void. গতিকে আৰ্টিকল 13ৰ পৰা আমি গম পাওঁ যে আৰ্টিকল 13টোৱে ডিক্লেয়াৰ কি কৰে, that all laws that are inconsistent with and derogation of the fundamental rights shall be null and void. যোনটো ফাণ্ডামেণ্টেল ৰাইটছৰ মানে ভাইলেট কৰি দিয়ে তেনেকুৱা ধৰণৰ কিবা যদি ল আহে, সেইটো মানে কি হৈ যাব, ইনকনচিষ্টেণ্ট হৈ যাব, ঠিক আছে। এইটো মানে নোহোৱা হৈ যাব, সেইটো মানে নহ'ব, মানে এইটো নচলিব মানে। তো সেইটো দ্বাৰা এইটো কোনে চাব, এইটো জুডিচিয়েল ৰিভিউ কৰি কিনে জুডিচিয়েৰীয়ে চাব। তো সেইটো কথাটো আমি গম পাওঁ আৰ্টিকল 13ৰ পৰা। তাৰপিছত আৰ্টিকল 32 এটা গম পাওঁ যে কনষ্টিটিউচনেল ৰেমেডি বুলি এটা বস্তু আছে, ঠিক আছে। আৰ্টিকল 32 guarantees the rights to move the Supreme Court for the enforcement of the fundamental rights and empowers the Supreme Court to issue the directions or orders to read for the purpose. যদি কেনেবাকৈ ফাণ্ডামেণ্টেল ৰাইটছ যদি ভাইলেশ্যন হৈছে তেতিয়াহ'লে ৰিট ইছ্যু কৰিব পাৰে, ঠিক আছে। ডাইৰেক্টলি মানে কোনো এজন ইণ্ডিভিজুৱেলে, কোনো এজন ব্যক্তিয়ে তেখেতৰ যদি কিবা ফাণ্ডামেণ্টেল ৰাইটটো কি লাইফ যদি কেতিয়াবা যদি হাৰাম হৈছে, তো ডাইৰেক্টলি মানে আৰ্টিকল 32 যোনটো হৈছে কনষ্টিটিউচনেল ৰেমেডি, তাৰ সহায়ত ডাইৰেক্ট ছুপ্ৰিম কোৰ্টলৈ মুভ কৰিব পাৰে। আৰু সেইটো ডাইৰেক্ট সেইটোৱে প্ৰকাশ কৰে যে কি কৰে, এজ এ জুডিচিয়েল ৰিভিউ মানে কিমান পাৱাৰফুল। তাৰপিছত আকৌ এটা আছে যে 3 নম্বৰ প্ৰভিজনটো দ্য আৰ্টিকল 226। আৰ্টিকল 226টো কি হয়, এইটো হাইকোৰ্টে মানে কি কৰিব পাৰে, ৰিট ইছ্যু কৰিব পাৰে, একে ছেইম পাৰপ'জ, ঠিক আছে। যাবাৰ যদি কনষ্টিটিউশ্যন যদি মতে যদি তেওঁলোকে ফাণ্ডামেণ্টেল ৰাইটছটো ভাইলেট হৈছে, তেতিয়াহ'লে ফাণ্ডামেণ্টেল ৰাইটছৰ বাবে ডাইৰেক্ট 226ৰ আণ্ডাৰত কোনো এজন ব্যক্তিয়ে হাইকোৰ্টলৈ যাব পাৰে। তো কৈছে আৰ্টিকল 226 এম্পাৱাৰ্ছ দ্য হাইকোৰ্টছ টু ইছ্যু ডাইৰেকশ্যন অৰ অৰ্ডাৰ অৰ ৰিটছ ফৰ দ্য এনফৰ্চমেণ্ট অফ দ্য ফাণ্ডামেণ্টেল ৰাইটছ ফৰ এনি আদাৰ পাৰপ'জেছ। তো সেইটোৱে কথা। তো এইটো 232 আণ্ডাৰত ছুপ্ৰিম কোৰ্টলৈ যাব পাৰিব, আৰ্টিকল 32 আণ্ডাৰত, আৰু 226ৰ সহায়ত হাইকোৰ্ট যাব পাৰিব মানে, ঠিক আছে। হাইকোৰ্টে মানে কি ৰিট ইছ্যু কৰিব পাৰিব। তাৰপিছত প্ৰভিজন নম্বৰ 4 দ্য আৰ্টিকল 372 ডিলছ উইথ দ্য কণ্টিনিউৱেঞ্চ ইন ফ'ৰ্চ অফ দ্য প্ৰি কনষ্টিটিউচনেল ল'। আৰু প্ৰি কনষ্টিটিউচনেল ল' কিছুমান আছে যোনবোৰ কোনে ডিল কৰে, আৰ্টিকল 372ৱে ডিল কৰে, ঠিক আছে। তাৰপিছত সেইবোৰ আৰু 5 নম্বৰটো হৈ গৈছে দ্য আৰ্টিকল 131, 132, 133, 136, 143, 227, 245 আৰু 246 এটচেট্ৰা। এইখিনি মানে জুডিচিয়েল ৰিভিউটো মানে প্ৰভিজনটো কি কৰে, এক্সপ্লেইন কৰে। তাৰপিছত হৈ গ'ল দ্য স্ক'প অফ দ্য জুডিচিয়েল ৰিভিউ ইন ইণ্ডিয়া নেৰোৱাৰ দেন দ্য হোৱাট এক্সিষ্ট ইন USA। যোনটো জুডিচিয়েল ৰিভিউ সেইটো মানে USA যোনটো জুডিচিয়েল ৰিভিউ তাতকৈ মানে অলপ মানে কম হয় মানে, ঠিক আছে। তো পাৱাৰটো অলপ কম, কিন্তু USAত মানে জুডিচিয়েল ৰিভিউৰ মানে কি পাৱাৰটো বহুত বেছি। সেইকাৰণে কৈছে দ্য স্ক'প, যোনটো স্ক'প হয় স্ক'পটো মানে USAৰ তুলনাত ইণ্ডিয়াত অলপ কম। Though the American Constitution does not explicitly mention the concept of judicial review in any of its provisions, but সেই একেদৰে মানে জুডিচিয়েল ৰিভিউ প্ৰভিজনৰ কথা আমেৰিকান কনষ্টিটিউশ্যনতো কোনো ধৰণৰ তেনেকৈ মেনশ্যন কৰা নাই। বাট জুডিচিয়েলৰ যোনটো মানে জুডিচিয়েল ৰিভিউৰ যোনটো টাৰ্ম, যোনটো স্ক'প, সেইটো USAৰ যোনখন কনষ্টিটিউশ্যন তাত অলপ বেছি ইণ্ডিয়াৰ তুলনাত। তাৰপিছত এইটো কিহৰ কাৰণে সুধিছে, দিছ ইজ বিকজ দ্য আমেৰিকান কনষ্টিটিউশ্যন প্ৰভাইডছ ফৰ দ্য ডিউ প্ৰচেছ অফ ল', মানে আৰু কৈছে যে এগেইনষ্ট ডেথ অফ দ্য প্ৰচিডিঅ'ৰ এষ্টাব্লিছ বাই ল' হুইচ ইজ কণ্টিনিউড ইন দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন। এতিয়া দুটা ছিষ্টেম আছে, এটা হ'ল ডিউ প্ৰচেছ অফ ল' আৰু এটা হৈছে প্ৰচিডিঅ'ৰ এষ্টাব্লিছ বাই ল'। তো আমেৰিকাত কি চলে, ডিউ প্ৰচেছ অফ ল' চলে, ঠিক আছে, আৰু ইণ্ডিয়াত চলে প্ৰচিডিঅ'ৰ এষ্টাব্লিছ বাই ল'।
তো সেইবাবে মানে ইণ্ডিয়াত জুডিচিয়েল ৰিভিউৰ মানে স্কপটো অলপ কম US তুলনাত। তাৰপিছত এতিয়া আমি চাওঁ জুডিচিয়েল ৰিভিউ এণ্ড 9th শিডিউল। এতিয়া 9th শিডিউলৰ যোনটো জুডিচিয়েল ৰিভিউ তাৰ বিষয়ে অলপ চাম। The Article 31B saved the act and regulation included the 9th schedule from being challenged and invalidated on the grounds of the contravention of any fundamental rights. That's the next section 31B along with the 9th schedule was added by First Constitutional Amendment Act 1951. এইটো যোনটো 9th schedule সেইটো মানে কি Article 31B এইটো First Constitution Amendment দ্বাৰা অনা হৈছে। The significant judgment delivered in IR Kolho case 2007. The Supreme Court ruled that there could not be any blanket immunity from judicial review of laws included the 9th schedule. গতিকে জুডিচিয়েল ৰিভিউ আণ্ডাৰত গোটেইখিনি আহিব, বাট এই যোনটো 9th schedule ইমিউনিটি আছে জুডিচিয়েল ৰিভিউৰ পৰা। দ্য কোৰ্ট হেল্ড দ্য জুডিচিয়েল ৰিভিউ ইজ এ বেচিক ফিচাৰ অফ দ্য কনষ্টিটিউশ্যন এণ্ড কুড নট টেকেন এৱে বাই পুটিং ল' আণ্ডাৰ দ্য 9th schedule. গতিকে যোনটো জুডিচিয়েল ৰিভিউ সেইটো বেচিক ফিচাৰ আণ্ডাৰত পৰে আৰু সেইটো কোনো ধৰণৰ মানে লৰ দ্বাৰা আঁতৰাই নিব নোৱাৰে, ঠিক আছে, সেইটোৱে কথা। তো সেইটো APSC 2018 আহিছিলে এইটো কুৱেশ্যন। তাৰপিছত ইট ইজ ছেড ডেট দ্য ল' প্লেচ বাই দ্য 9th schedule আফটাৰ 24 April 1973 are open to challenge in court if they violate the fundamental rights guaranteed under the Article 14, 15, 19, 20 and 21 or the basic structure of the Constitution. যদি কেনেবাকে 9th schedule কি আছে, যদি আমি চাব যাওঁ 9th schedule কি 9th schedule আচলতে যোনখিনি লেণ্ড ৰিফৰ্মৰ ল' কিছুমান আছে আৰু এভলিউশ্যন অফ জমিনেৰী ছিষ্টেম, দ' ছ'চিয়েল ৱেলফেয়াৰ এণ্ড এগ্ৰেৰিয়ান ৰিফৰ্মছ। গতিকে প্ৰথমতে যোনটো ৰাইট টু প্ৰপাৰ্টি আছিলে সেইটো আছিলে ফাণ্ডামেণ্টেল ৰাইটছ, সেইটো পিছত গৈ কিনে কি কৰি দিয়া হৈছিলে লিগেল ৰাইটছ বনাই দিয়া হৈছিলে। আৰু যোনটো আমাৰ লেণ্ড ৰিফৰ্মছ আনিছিলে সেইটো মানে আণ্ডাৰ আৰ্টিকল 9th schedule আহিছিলে, হয়নে? তো গতিকে এই যোনটো 9th schedule সেইটো মানে জুডিচিয়েল ৰিভিউ কেতিয়াও কৰিব পৰা নাযাব, সেইটো কথা মানে স্পেচিয়েলি কোৱা হৈছে। গতিকে 9th schedule যোনখিনি কথা মেনশ্যন আছে সেইখিনি যদি কেনেবাকৈ এই এপ্ৰিল 2024 আছে যে এপ্ৰিল 24, 1973 ইয়াৰ পিছত যদি সেই 9th schedule কিবা যদি প্ৰভিজন আনিছে সেইখিনি চেলেঞ্জ কৰিব পৰা যাব, নহ'লে তাৰ ওপৰত থকা তাৰ এই ডেটলৈকে যিমানখিনি প্ৰভিজন আনিছিলে লেণ্ড ৰিফৰ্মৰ ক্ষেত্ৰত হ'ল, এভলিউশ্যন অফ জমিনেৰী ছিষ্টেম হওক, ছ'চিয়েল ৱেলফেয়াৰ এণ্ড এগ্ৰেৰিয়ান ৰিফৰ্মছৰ ক্ষেত্ৰত সেইখিনি গোটেইখিনি জুডিচিয়েল ৰিভিউৰ পৰা ইমিউন হয়, মানে জুডিচিয়েল ৰিভিউ সেইখিনি কৰিব নোৱাৰে, ঠিক আছে। গতিকে এই 9th schedule ক্ষেত্ৰত মানে 9th schedule is a part of the Indian Constitution that contains certain laws protected from the challenges in the court in the grounds of violation and fundamental rights. ইয়াত যদি কেনেবাকৈ কিবা যদি ফাণ্ডামেণ্টেল ৰাইটছো ভাইলেট হয় তেতিয়াহ'লে মানে সেইটো মানে জুডিচিয়েল ৰিভিউ আণ্ডাৰত নপৰিব 9th schedule থকা বস্তুখিনি, বাট সেইটো ডেটটো দি দিছে স্পেচিফিকেলি মেনশ্যন কৰি দিছে 24 April 1973, ঠিক আছে। ইট ইজ ছেড ডেট দ্য লজ প্লেচ আণ্ডাৰ দ্য 9th schedule আফটাৰ 24 April 1973 are open to challenge in any court. গতিকে এইখিনি চেলেঞ্জ কৰিব পাৰিব যদি কেনেবাকৈ ফাণ্ডামেণ্টেল ৰাইটছটো ভাইলেট কৰে, ঠিক আছে। আৰু ফাণ্ডামেণ্টেল ৰাইটছ 14, 15, 19 আৰু 21 আণ্ডাৰত যদি কিবা যদি ফাণ্ডামেণ্টেল ৰাইটছ ভাইলেট হৈছে এই ডেটটোৰ পিছত যদি কিবা এই 9th schedule কিবা যদি প্ৰভিজন সোমাই আছে তেন্তে সেইখিনি কি কৰিব পাৰিব, কোৰ্টত চেলেঞ্জ কৰিব পাৰিব, মানে জুডিচিয়েল ৰিভিউ আণ্ডাৰত পৰিব, বাকীখিনি নপৰে। তো বুজি পালে। তো ইট ৱাজ 24 April 1973 that the Supreme Court first propounded the doctrine of basic structure or basic features of the Constitution in its landmark verdict কেশৱানন্দ ভাৰতী কেছ। গতিকে এই বেচিক ষ্ট্ৰাকচাৰটো আগতে নাছিলে। এই বেচিক ষ্ট্ৰাকচাৰটো কেতিয়া ইনক্লুড কৰা হৈছে, এই কেশৱানন্দ ভাৰতী কেছৰ পৰা 1973 April 24 তেতিয়াৰ পৰা কি কৰা হৈছে, মেনশ্যন কৰা হৈছে, ঠিক আছে। তাৰ আগত নাছিলে। আৰু যোনটো মানে কোৰ্ট অফ ল'ত মানে কোনো ধৰণৰ কি কৰিব নোৱাৰিব ইমিউন আছে, সেই কেছটো ক'ত মানে মেনশ্যন কৰা হৈছে। তো সেইটো মানে IR Coelho কেছত কৈছিলে, দ্য ছিগনিফিকেণ্ট জাজেছ ডেলিভাৰ দ্য IR Coelho কেছ দ্য
Supreme Court ruled that there could not be any blanket immunity from judicial review of the law of the 9th schedule. The court held judicial review is a basic structure of the constitution and it could not be taken away from the voting law under the 9th schedule. তেতিয়া আমি চালো জুডিচিয়েল এক্টিভিজম জুডিচিয়েল ৰিভিউ আমি চালো কি হয় যদি সহজ ভাষাত আমি জুডিচিয়েল এক্টিভিজম বুলি ক'ব যাওঁ তেন্তে এইটো সহজ ভাষাত হ'ব যদি চৰকাৰে নাইবা চৰকাৰে যদি কোনো গুৰুত্বপূৰ্ণ বিষয়ত যদি কোনো ধৰণৰ ব্যৱস্থা নলয় যেনেকৈ হওক ই মৌলিক অধিকাৰ সুৰক্ষা জনৰ স্বাৰ্থৰ বাবে নহ'লে চৰকাৰৰ ওপৰত নিয়ন্ত্ৰণ কৰিবলৈ নহ'লে সংবিধান ৰক্ষা কৰিবলৈ এই সুপ্ৰিম কোৰ্টে কেতিয়াবা কি কৰে নিজে কিছুমান অৰ্ডাৰ দিয়ে নিজে কিছুমান মানে ক্ষেত্ৰত হস্তক্ষেপ কৰে গতিকে সেইটোৱে হৈছে জুডিচিয়েল এক্টিভিজম মানে এক্টিভ হৈ যায় মানে পূৰা যদি চৰকাৰে মানে কি কৰে কোনো গুৰুত্বপূৰ্ণ বিষয়ত যদি গুৰুত্ব নিদিয়ে তেন্তে সেইটোৱে হৈছে জুডিচিয়েল এক্টিভিজম সহজ ভাষাত ক'বলৈ গ'লে তো এইটো জুডিচিয়েল এক্টিভিজমৰ কনচেপ্টটো ক'ৰ পৰা লোৱা হৈছে তো কনচেপ্ট অফ দ্য জুডিচিয়েল এক্টিভিজম অৰিজিনেট এণ্ড ডেভেলপ ইন দ্য ইউ এছ এৰ পৰা এই জুডিচিয়েল এক্টিভিজমৰ যোনটো কনচেপ্ট সেইটো লোৱা হৈছে জুডিচিয়েল ৰিভিউ জুডিচিয়েল এক্টিভিজম দুটা ইউ এছ এৰ পৰা লোৱা হৈছে ঠিক আছে তাৰপিছত কৈছে ইন ইণ্ডিয়া দ্য ডক্ট্ৰিন অফ দ্য জুডিচিয়েল এক্টিভিজম ৱাজ ইন্ট্ৰডিউচ ইন মিড 1970 জাষ্টিছ V.R. কৃষ্ণায়াৰ জাষ্টিছ P.N. ভাগৱতী জাষ্টিছ O. চিনাপ্পা ৰেড্ডি এণ্ড জাষ্টিছ D.A. দেশাই তো এইটো মনত হ'ব 1917 পৰা জুডিচিয়েল এক্টিভিজমৰ যোন ডক্ট্ৰিনটো আহিছে দ্য মিনিং দ্য জুডিচিয়েল এক্টিভিজম ডিনোটছ দেট দ্য proactive role played by the judiciary এইটো ক'লো proactive role যেতিয়া জুডিচিয়াৰী প্লে কৰে in the protection of the rights of the citizen in the promotion of the justice in the society যেতিয়া society justice প্ৰদান কৰিবলৈ নহ'লে চিটিজেনৰ ৰাইটছসমূহ প্ৰটেক্ট কৰিবলৈ কাৰণে যেতিয়া জুডিচিয়াৰীয়ে নিজে কিছুমান ক্ষেত্ৰত নিজৰ হস্তক্ষেপ লয় proactive মানে ৰোল প্লে কৰে সেইটোকে জুডিচিয়েল এক্টিভিজম বুলি কোৱা হয় ঠিক আছে in words it implies that the assertive role played by the judiciary to force the other two organ of the government legislative and executive to discharge their constitutional duties ঠিক আছে তো এইটো যদি কেনেবাকৈ লেজিসলেটিভ আৰু এক্সিকিউটিভে যদি কিছুমান গুৰুত্বপূৰ্ণ বিষয়ৰ ক্ষেত্ৰত যদি মানে কোনো ধৰণৰ ধ্যান নিদিয়ে গুৰুত্বপূৰ্ণ ভূমিকা নলয় তেন্তে এই জুডিচিয়েল এক্টিভিজম মানে কি এক্টিভ হৈ যায় ঠিক আছে জুডিচিয়েল এক্টিভিজম প্ৰএক্টিভ হৈ যায় আৰু তেখেতে নিজে মানে সুপ্ৰিম কোৰ্ট হওক নহ'লে জুডিচিয়াৰীয়ে নিজে কি কৰিব কিছুমান ক্ষেত্ৰত মানে হস্তক্ষেপ লয় কিছুমান ক্ষেত্ৰত মানে ভূমিকা গ্ৰহণ কৰে proactively also the concept of the judicial activism is closely related to the concept of the PIL যোনটো পাব্লিক ইণ্টাৰেষ্ট লিটিগেশ্যন বুলি কোৱা হয় গতিকে সেইটো জুডিচিয়েল এক্টিভিজমটো ক্ল'জলি ৰিলেটেড PIL ৰ লগত মানে অলপ জড়িত হৈ আছে PIL যে ফাইল কৰে যে যোনটো পাব্লিক ইণ্টাৰেষ্ট লিটিগেশ্যন তো সেইটো তো মিনিং অফ দ্য জুডিচিয়েল ৰেষ্ট্ৰেইণ্ট এটা আছে জুডিচিয়েল এক্টিভিজম এটা আছে জুডিচিয়েল ৰেষ্ট্ৰেইণ্ট মানে কি The judicial activism and judicial restraint are two alternative judicial philosophies in United States. তো গতিকে দুটা alternative হয় ঠিক আছে those who subscribe to judicial restraint contend that the role of the judge should be scrupulously limited. Their job is merely to say what law is, leaving the business of lawmaking where the properly belongs, and that is with the legislators and the executive. তো জুডিচিয়েল ৰেষ্ট্ৰেইণ্ট মানে সেইটোৱে যোনটো জুডিচিয়াৰ কাম কি জুডিচিয়াৰ কামটো এইটোৱে যে তেওঁলোকৰ কাম ল মেকিং নহয় আচলতে তেওঁলোকৰ কামটো হৈছে কোনটো ল আইন কি হয় সেই বস্তুটো মানে ৰক্ষণা মানে চোৱা হৈছে নে নহয় এপ্ৰপ্ৰিয়েট হৈছে নে নহয় আইনখন চলিছে নে নাই সেইটো চোৱা তেওঁলোকৰ ল মেকিং কাম নহয় তো দুটা মানে অল্টাৰনেট বস্তু মানে এইটো সেইটোৰ পৰা অল্টাৰনেট বস্তু ঠিক আছে বিপৰীত বস্তু তো সেইটোৱে তেখেতে কৈছে যে কি কৈছে যে এইটো কথা কোৱা আছে যে ল মেকিংটো কাৰ কাম লেজিসলেটৰসকলৰ কাম আৰু তাক এক্সিকিউট কৰাটো এক্সিকিউটিভসকলৰ কাম আৰু জুডিচিয়াৰ কামটো হৈছে তেওঁলোকে চোৱা টু সে হোৱাট দ্য ল ইজ তাৰপিছত হৈ গৈছে PIL মানে কি পাব্লিক ইণ্টাৰেষ্ট লিটিগেশ্যন ইতিমধ্যে আমি কৈছোঁ যে জাষ্টিছ V.R. কৃষ্ণ আয়াৰ এণ্ড জাষ্টিছ P.N. ভাগৱতী were the pioneers of the concept of the PIL. PIL is also known variously as social action litigation বুলি জনা যায় social interest litigation বুলি জনা যায় নহ'লে class action litigation বুলিও জনা যায় PIL টো ঠিক আছে
In 1998, the Supreme Court formulated a set of the guidelines to be followed for the entertaining letters to petitions reviewed by PIL. These guidelines were modified in 1993 and 2003. তো যদি আমি সহজ ভাষাত যদি ক'ব যাওঁ PIL মানে কি, যেতিয়া যদি কোনোবা এজন সাধাৰণ মানে কোনো এজন যদি ব্যক্তিৰ যেতিয়া কি হয় অধিকাৰ ভংগ হয় তেওঁ ডাইৰেক্ট আদালতলৈ যায়, বাট কিছুমান যেতিয়া দুখীয়া দুৰ্বল নহ'লে বঞ্চিত লোকে আদালতলৈ যাব নোৱাৰে, তেতিয়া মানে কোনো বেলেগ এজন ব্যক্তিয়ে না কোনো এটা মানে কি পক্ষই সেই যোনজন দুখীয়া মানুহ নহ'লে দুখীয়া লোকসকল নহ'লে ছ'চাইটি এনে এচাম লোক যোনে অধিকাৰৰ পৰা বঞ্চিত হৈছে তেওঁৰ পক্ষৰ হৈ কিনি তেওঁলোকে এই PIL ফাইল কৰিব পাৰে, মানে কি আদালতলৈ যাব পাৰে। তো সেইটোৱে কথা, তো সেইটোৱে হৈ গৈছে PIL। তাৰপিছত ট্ৰাইব্যুনেলছ, এতিয়া ট্ৰাইব্যুনেলছ আমি কি চাই লওঁ। The original constitution did not contain the provision with respect of tribunals, গতিকে কনষ্টিটিউশ্যনৰ অৰিজিনেলি কোনো ধৰণৰ কথা মেনশ্যন নাই ট্ৰাইব্যুনেলছ বুলি। The 42nd Amendment Act 1976 added a new part কিমান 14A to the constitution, ঠিক আছে। This part is entitled the tribunals and consists only two articles, Article 323A dealing with the administrative tribunals and 323B dealing with the tribunals for other matters। গতিকে দুটা ধৰণৰ ট্ৰিবিউনেলছ আছে, এটা হ'ল এডমিনিষ্ট্ৰেটিভ ট্ৰিবিউনেলছ আৰু ছেকেণ্ডটো হৈ গ'ল কি দ্য ট্ৰিবিউনেল ফৰ আদাৰ মেটাৰ্ছ। তো প্ৰথমটো হৈ গ'ল এডমিনিষ্ট্ৰেটিভটো হৈ গ'ল 323A আৰু যোনটো আদাৰ মেটাৰ্ছৰ কাৰণে হৈ গ'ল 323B। Article 223A enables the Parliament to take out the adjudication of disputes relating to service matters for the civil courts and the high courts and place it before the administrative tribunals। তো গতিকে 323A কি কৰে, পাৰ্লিয়ামেণ্টে কিবা যদি ডিসপিউট হৈছে ৰিলেটিং টু দ্য ছাৰ্ভিচ মেটাৰ্ছ ইন দ্য চিভিল কোৰ্টছ, ঠিক আছে, দ্য হাই কোৰ্ট প্লেচ ইট বিফৰ দ্য এডমিনিষ্ট্ৰেটিভ ট্ৰিবিউনেলছ, গতিকে সেইটো এডমিনিষ্ট্ৰেটিভ ট্ৰিবিউনেলে ঠেলি পঠাব পাৰে যদি কিবা চিভিল কোৰ্টৰ মেটাৰ হৈছে, হাই কোৰ্টৰ মেটাৰ হৈছে, ঠিক আছে। তো সেই মেটাৰটো মানে কোৰ্টৰ পৰা হাই কোৰ্টৰ পৰা চেঞ্জ কৰি কিনি চিভিল কোৰ্টৰ পৰা চেঞ্জ কৰি কিনি সেইটো ডাইৰেক্ট এডমিনিষ্ট্ৰেটিভ ট্ৰিবিউনেলছলৈ মানে ঠেলি পঠিয়াব পাৰিব, ঠিক আছে। এডমিনিষ্ট্ৰেটিভ ট্ৰিবিউনেল মানে কি, ট্ৰিবিউনেল মানে হৈছে চিম্পল ভাষাত কোৰ্ট আৰু হাই কোৰ্টত যোনবোৰ হাই কোৰ্ট সুপ্ৰিম কোৰ্ট যিকোনো ধৰণৰ কোৰ্টত যিহেতু বাৰ্ডেন হৈ যায় মানে হয় নাই কিমানটো কেছেছ পেণ্ডিং থাকে, গতিকে এই কিছুমান মানে বিশেষ ক্ষেত্ৰত মানে বিশেষ স্পেচিয়েল পাৰপজত মানে স্পেচিয়েল কিছুমান কথা ৰিলেটেড মানে ছাবজেক্টছ মেটাৰত তো এই ট্ৰিবিউনেলছখিনি প্ৰস্তুত কৰা হয় য'ত মানে ডাইৰেক্টলি কিছুমান মানে শুনিব পাৰে যোনটো বিষয়ত। এতিয়া ধৰক এনভাইৰমেণ্টেল ট্ৰিবিউনেলছ আছে হয় নাই, তো এনভাইৰমেণ্টেল যদি কিবা ৰিলেটেড যদি কিবা ইছ্যু হয় ডিছপিউট হয় তেতিয়াহ'লে ডাইৰেক্ট এনভাইৰমেণ্টেল ট্ৰিবিউনেললৈ মানে ঠেলি পঠাব পাৰিব, তো তেনেকুৱা ধৰণৰ কথা মানে। তো সেই মেটাৰটো মানে কোৰ্টৰ বাৰ্ডেনবোৰ বচাবলৈ এই ট্ৰিবিউনেলছবোৰ প্ৰস্তুত কৰা হয়। আৰু কেতিয়া প্ৰস্তুত কৰা হৈছে, এইটো 42nd এমেণ্ডমেণ্ট এক্টত অনা হৈছে পাৰ্ট 14A আৰু আৰ্টিকেল দুটা হৈছে 323A যোনটো এডমিনিষ্ট্ৰেটিভ ট্ৰিবিউনেলছ আৰু 323B যোনটো হৈছে কি আদাৰ মেটাৰ্ছ ট্ৰিবিউনেলছ। গতিকে চেণ্ট্ৰেল এডমিনিষ্ট্ৰেটিভ ট্ৰিবিউনেলছ যোনটো কাক কেট কোৱা হয়, দ্য চেণ্ট্ৰেল এডমিনিষ্ট্ৰেটিভ ট্ৰিবিউনেলছ কেট ৱাজ ছেট আপ ইন দ্য 1985 উইথ দ্য প্ৰিন্সিপাল বেঞ্চ এট দিল্লী এণ্ড এডিশ্যনেল বেঞ্চেছ ইন ডিফাৰেণ্ট ষ্টেটেছ। গতিকে কেট ৱাজ ছেট আপ ডিউৰিং দ্য প্ৰেচিডেঞ্চি অফ দ্য ৰাজীৱ গান্ধী। তো কেট যেনেকৈ আমাৰ এডমিনিষ্ট্ৰেটিভ ট্ৰিবিউনেলছ হয়, ঠিক আছে, দ্য চেণ্ট্ৰেল এডমিনিষ্ট্ৰেটিভ ট্ৰিবিউনেলছ যোনটো এষ্টাব্লিছ কৰা হৈছিল কেতিয়া, এষ্টাব্লিছ কৰা হৈছিল 1985ত আৰু ৰাজীৱ গান্ধীৰ কাৰ্যকালত এই এডমিনিষ্ট্ৰেটিভ ট্ৰিবিউনেলছটো চেণ্ট্ৰেল এডমিনিষ্ট্ৰেটিভ ট্ৰিবিউনেলছটো প্ৰস্তুত কৰা হৈছিল। তাৰপিছত দ্য কেট এক্সাৰচাইজেছ দ্য অৰিজিনেল জুৰিডিকশ্যন ইন ৰিলেশ্যন to recruitment and all in the service matters of the public servants covered by it. It is its jurisdiction extend to the all in the services,
the central civil services, civil post under the central and the civilian employees of the defense services. গতিকে যিকোনো ধৰণৰ ডিসপিউট য'ত হ'ব, য'ত থাকিব অল ইণ্ডিয়া ছাৰ্ভিচ হওক, চেণ্ট্ৰেল চিভিল ছাৰ্ভিচ হওক, চিভিল পোষ্ট আণ্ডাৰ চেণ্ট্ৰেল এণ্ড চিভিলিয়ান এমপ্লয়িজ হওক, ডিফেন্স ছাৰ্ভিচত গোটেইখিনি এই কেটে চাব, ঠিক আছে। চেণ্ট্ৰেল এডমিনিষ্ট্ৰেটিভ ট্ৰিবিউনেলছত এই গোটেইখিনি কেছ তালৈ যাব, ঠিক আছে। তাত মানে জুৰিডিকশ্যন তাত যাব, কিবা যদি ডিসপিউট হয়, কিবা যদি হিয়াৰিং থাকে, তো তাত যাব লাগিব, কেটত যাব লাগিব। এই অল ইণ্ডিয়া ছাৰ্ভিচ লগত জড়িত, চেণ্ট্ৰেল চিভিল ছাৰ্ভিচেছ লগত জড়িত আৰু বাকী এই আদাৰ মেটাৰ্ছখিনিৰ লগত জড়িত বিষয়বস্তুখিনি চাবলৈ। সেইখিনি জুডিচিয়েৰী ক'ত হ'ব, জুডিচিয়েল জুৰিডিকশ্যন, সেইটো হ'ব কেটত। তাৰপিছত হৈছে দ্য ষ্টেট এডমিনিষ্ট্ৰেটিভ ট্ৰিবিউনেলছ, দ্য এডমিনিষ্ট্ৰেটিভ ট্ৰিবিউনেলছ এক্ট 1985 empowers the central government to establish the state administrative tribunals on specific request of the concerned state government. আৰু যোনখন ষ্টেটে ৰিকুৱেষ্ট কৰিছে, তেওঁলোকে বনাব বিচাৰিছে যে ষ্টেট এডমিনিষ্ট্ৰেটিভ ট্ৰিবিউনেলছ, তেখেতসকলেও মানে এই এক্টখনৰ আণ্ডাৰত দ্য এডমিনিষ্ট্ৰেটিভ ট্ৰিবিউনেলছ এক্ট অফ 1985 তাত নিজৰ ষ্টেট এডমিনিষ্ট্ৰেটিভ ট্ৰিবিউনেলছ বনাব পাৰিব, আৰু সেইটো 1985 এক্টৰ মতে সেইটো বনাব পাৰিব, ঠিক আছে। তো যেনেকৈ এইটো চেণ্ট্ৰেলত আছে কেট, তো তেনেকৈ থাকিব কি ষ্টেট ট্ৰিবিউনেল, ষ্টেট এডমিনিষ্ট্ৰেটিভ ট্ৰিবিউনেলছ থাকিব ক'ত, ষ্টেটত। এইটো আহিব 1985 যোনখন এক্ট আছে, দ্য এডমিনিষ্ট্ৰেটিভ ট্ৰিবিউনেল এক্টৰ আণ্ডাৰত বনাব পাৰিব। তো নেক্সটটো হৈ গৈছে দ্য আৰ্টিকল 323B, দ্য পাৰ্লিয়ামেণ্ট এণ্ড দ্য ষ্টেট লেজিছলেচাৰ আৰ অথৰাইজ টু প্ৰভাইড ফৰ দ্য এষ্টাব্লিছমেণ্ট অফ দ্য ট্ৰিবিউনেলছ। গতিকে পাৰ্লিয়ামেণ্ট আৰু ষ্টেট লেজিছলেচাৰসমূহে অথৰাইজ কৰিছে ট্ৰিবিউনেলছ এষ্টাব্লিছ কৰিবলৈ, ঠিক আছে। কোন ক্ষেত্ৰত, দ্য এডজুডিকেশ্যন অফ ডিছপিউটছ ৰিলেটিং টু দ্য ফলোইং মেটাৰ্ছ, তলৰ যোনখিনি মেটাৰ্ছৰ ক্ষেত্ৰত মানে ষ্টেট গভৰ্ণমেণ্ট আৰু লগতে যোনটো পাৰ্লিয়ামেণ্টে মানে ট্ৰিবিউনেল বনাব পাৰিব বুলি তেখেতসকলে মানে এইটো অৰ্ডাৰটো পাছ কৰিছে আণ্ডাৰ আৰ্টিকল 223, ঠিক আছে। তো কোনটো ক্ষেত্ৰত মানে ট্ৰিবিউনেল বনাব পাৰিব, টেক্সৰ ক্ষেত্ৰত, ফৰেইন এক্সচেঞ্জৰ ক্ষেত্ৰত, ইম্পৰ্ট এণ্ড এক্সপৰ্টৰ, তাৰপিছত ইণ্ডাষ্ট্ৰিয়েল এণ্ড লেবাৰ ক্ষেত্ৰত, লেণ্ড ৰিফৰ্মছৰ ক্ষেত্ৰত, চিলিং এণ্ড আৰ্বান প্ৰপাৰ্টি, ইলেকশ্যন অফ দ্য প্ৰেচিডেণ্ট এণ্ড ষ্টেট লেজিছলেচাৰ, আৰু ফুড ষ্টাফ, এই গোটেইখিনিৰ ভিতৰত ট্ৰিবিউনেলছ বনাব পাৰিব। কিহৰ ওপৰত, এই ষ্টেট গভৰ্ণমেণ্ট আৰু পাৰ্লিয়ামেণ্টে এই গোটেইখিনি ক্ষেত্ৰত মানে ট্ৰিবিউনেলছ বনাব পাৰিব, ঠিক আছে। তো প্ৰথমতে আমি চালোঁ কি টেক্সৰ ক্ষেত্ৰত, ফৰেইন এক্সচেঞ্জ ক্ষেত্ৰত, ইণ্ডাষ্ট্ৰিয়েল এণ্ড লেবাৰ ক্ষেত্ৰত, তাৰপিছত লেণ্ড ৰিফৰ্ম, চিলিং এণ্ড আৰ্বান প্ৰপাৰ্টি, ইলেকশ্যন এণ্ড পাৰ্লিয়ামেণ্ট এণ্ড ষ্টেট লেজিছলেচাৰ আৰু ফুড ষ্টাফৰ ক্ষেত্ৰত। তো সেইটো মানে আৰ্টিকল পৰি যাব 323। এডমিনিষ্ট্ৰেটিভটো কি আছিলে, 323A। তো কুৱেশ্যন এইবোৰ পৰা আহে মানে পটককৈ আহি যাব, ঠিক আছে। আৰু যোনখিনি ইম্পৰ্টেণ্ট সেইখিনি মানে ইয়াত কাটেল আউট কৰি কিনে এখন নোট প্ৰভাইড কৰা হৈছে। এতিয়া আমি ট্ৰিবিউনেল চাই ললোঁ। এতিয়া ছাবঅৰ্ডিনেট কোৰ্টছ কি হয় চাই লওঁ। আৰ্টিকল 333 to 337 in the part 6 of the constitution makes the following provision to regulate the organization of the subordinate courts to ensure their independence from the executive. গতিকে এই 323 পৰা 337 লৈকে এইটো ছাবঅৰ্ডিনেট কোৰ্টছৰ আৰ্টিকেল পৰি যায়। তাৰপিছত কৈছে দ্য এপইণ্টমেণ্ট, দ্য পষ্টিং এণ্ড দ্য প্ৰমোশ্যন অফ দ্য ডিষ্ট্ৰিক্ট জাজেছ ইন এ ষ্টেট আৰ মেড বাই দ্য গভৰ্ণৰ। গতিকে ছাবঅৰ্ডিনেট কোৰ্টছসমূহৰ যোনটো ডিষ্ট্ৰিক্টত কোৰ্ট থাকে, সেই কোৰ্টসমূহৰ জাজসমূহৰ এপইণ্টমেণ্ট কোনে কৰিব, গভৰ্ণৰে কৰিব, ঠিক আছে। দ্য কনচালটেশ্যন উইথ দ্য হাইকোৰ্ট, হাইকোৰ্টৰ লগত কনচালটেট কৰি কিনি, কথা বতৰা কৰি কিনে, আলোচনা কৰি কিনে গভৰ্ণৰে এপইণ্টমেণ্ট দিব, ঠিক আছে। দ্য এপইণ্টমেণ্ট অফ দ্য পাৰ্চনছ other than the district judges to judicial service of a state are made by the governor of the state consultation with the state public service commission and high court. আৰু এপইণ্টমেণ্ট of the person ডিষ্ট্ৰিক্ট জাজৰ বাহিৰে, ঠিক আছে, আদাৰ দেন দ্য ডিষ্ট্ৰিক্ট জাজৰ বাহিৰে এপইণ্টমেণ্ট অফ দ্য আদাৰ পাৰ্চন টু দ্য জুডিচিয়েল ছাৰ্ভিচ। এই জুডিচিয়েল ছাৰ্ভিচত যোন মানে মানুহে এপইণ্টমেণ্ট পাব, সেইটো গভৰ্ণৰে কি কৰিব, এপইণ্টমেণ্ট দিব, তাকো ষ্টেট পাব্লিক কমিশ্যন আৰু হাই কোৰ্টৰ লগত কনচাল্ট কৰি কিনি। এতিয়া আমি চাই লওঁ নেশ্যনেল লিগেল ছাৰ্ভিচ অথৰিটি। এইটো কি বস্তু হয়, নেশ্যনেল লিগেল ছাৰ্ভিচ অথৰিটি। তো আৰ্টিকল 39A of the Constitution of the India provides free legal aid to the poor and weaker section of the society and ensures justice for all. গতিকে যিখিনি weaker section of the society আছে, poor people আছে, দুখীয়া শ্ৰেণীৰ লোকসকল আছে, তেওঁলোকৰ বাবে এটা লিগেল এইড প্ৰদান কৰা হয় গভৰ্ণমেণ্টৰ ফালৰ পৰা। তেওঁলোকে যদি কেছ আছে, তেওঁলোকে যদি কিবা ফাইল কৰিছে, কেছ ফাইল কৰিছে, ঠিক আছে, তেওঁলোকক মানে তেওঁলোকৰ দ্বাৰা
গভৰ্ণমেণ্টে মানে তেখেতক লিগেল এইড প্ৰভাইড কৰিব, মানে এজন উকিল প্ৰদান কৰিব, ঠিক আছে। সেইটো কোনটো আৰ্টিকল আণ্ডাৰত পৰে? 39 আৰ্টিকল আণ্ডাৰ 39A আৰ্টিকল আণ্ডাৰত পৰে, সেইটো হৈ গৈছে লিগেল এইড, ঠিক আছে। তো কি কৈছে যে কনষ্টিটিউশ্যন অফ দ্য ইণ্ডিয়া প্ৰভাইডছ ফ্ৰী লিগেল এইড, গতিকে সেই একদম কমপ্লিটলি ফ্ৰী, মানে গভৰ্ণমেণ্টৰ উকিল বুলি কয় যে সেইজনে হৈছে ফ্ৰী লিগেল এইড, মানে দুখীয়া শ্ৰেণীৰ লোকসকলক সাধাৰণতে ফ্ৰী লিগেল এইড প্ৰদান কৰা হয়, মানে যোনে মানে নিজৰ টকা পইচা খৰচা কৰি কিনি উকিল এজন ধৰিব নোৱাৰে, তেখেতে গভৰ্ণমেণ্টৰ ফালৰ পৰা এজন উকিল পায়, ঠিক আছে, মানে জুডিচিয়েল মেটাৰ্ছৰ ক্ষেত্ৰত। তাৰপিছত আৰ্টিকল 14 and 22(1) of the Constitution also makes the obligatory for state to ensure the equality before law and legal system which promotes the justice on the basis equal opportunity to all, গতিকে যোনটো আৰ্টিকল 14 আৰু 22 মানে মেনশ্যন কৰা আছে যে ইকুৱেলিটি বিফৰ ল and a legal system which promotes justice on the basis of the equal opportunity of law, গতিকে equal opportunity of law আৰু equality before law যিহেতু মানে মেনশ্যন কৰা আছে দুটা ক্ষেত্ৰত, 14 হৈ গৈছে equality before law, 22(1) আছে equal opportunity to all, গতিকে সেইবাবে এই লিগেল এইডসমূহ প্ৰদান কৰা হয়। আৰু ইন দ্য ইয়াৰ 1987 দ্য লিগেল ছাৰ্ভিচেছ অথৰিটিজ এক্ট ৱাজ ইনেক্টেড, আৰু 1987 কি কৈছে? লিগেল ছাৰ্ভিচ অথৰিটি এক্ট ইনেক্ট কৰা হৈছে। তো সেইটো হৈছে নেশ্যনেল লিগেল ছাৰ্ভিচ অথৰিটি, মনত থ'ব, এষ্টাব্লিছ কেতিয়া হৈছিল? 1987। এতিয়া গম পালে লিগেল ছাৰ্ভিচ অথৰিটি কি হয়? নেশ্যনেল লিগেল ছাৰ্ভিচ অথৰিটি লিগেল এইড প্ৰদান কৰা হয়। আৰু আৰ্টিকেলটো হৈছে 39A, ইয়াৰ আণ্ডাৰত মানে আপোনালোকে ক্লেইম কৰিব পাৰে যে আপোনালোকক এজন লিগেল এইড প্ৰদান কৰিব পাৰিব। আৰু এষ্টাব্লিছ কেতিয়া হৈছে লিগেল ছাৰ্ভিচ অথৰিটি এক্টৰ? এইটো হৈছে 1987 মনত থ'ব। এতিয়া আমি চালোঁ লোক আদালত, ঠিক আছে। Lok Adalat, the word Lok Adalat means the people's court. This system is based on the Gandhian principles. It is one of the components of the ADR, Alternative Dispute Resolution System. Lok Adalat মানে কি? People of court, ঠিক আছে, মানুহৰ court. আৰু as the Indian courts are overburdened with the backlog of the cases and their regular courts decide the cases involving a lengthy, expensive and tedious procedure, গতিকে লক আদালত কিভাৱে প্ৰস্তুত কৰা হৈছে? কাৰণ ইণ্ডিয়ান যিখিনি কোৰ্ট হয় সেই কোৰ্টখিনি মানে বহুত অভাৰ বাৰ্ডেন হৈ আছে, কেছেছ বহুত পেণ্ডিং হৈ আছে, ঠিক আছে, আৰু কেছেছবোৰ মানে বেকলগ হৈ আছে, মানে পিছ পৰিয়ে আছে, আৰু ৰেগুলাৰ কোৰ্টসমূহৰ মানে ডিচাইড কৰিবলৈ এটা কেছ বহুত লেংথি হৈ যায়, বহুত দীঘলীয়া হৈছে, এক্সপেঞ্চিভ, আৰু লগতে এটা টেডিয়াছ প্ৰচেছ হয়, সেইবাবে মানে একদম কম সময়ত মানে বস্তুখিনি যাতে ছল্ভ কৰিব পৰা যায়, গতিকে লোক আদালত মানে প্ৰস্তুত কৰা হৈছে, ঠিক আছে। The first Lok Adalat camp in the post-independence era was organized in Gujarat 1982, গতিকে 1982 প্ৰথমবাৰ লোক আদালত মানে অৰ্গেনাইজ কৰা হৈছিল গুজৰাটত। তাৰপিছত লোক আদালত হেজ বিন গিভেন ষ্টেটিউটৰী ষ্টেটাছ আণ্ডাৰ দ্য লিগেল ছাৰ্ভিচ অথৰিটিজ এক্ট, আৰু লিগেল ছাৰ্ভিচ অথৰিটিজ এক্টৰ দ্বাৰা লোক আদালতক এটা লিগেল এটা ষ্টেটিউটৰী ষ্টেটাছ প্ৰদান কৰা হৈছে। তাৰপিছত দেয়াৰ ইজ ন' court fee, and if court fee is already paid, the amount will be refunded if the dispute is settled in Lok Adalat. কোনো ধৰণৰ কোৰ্টৰ ফিজ দিবলগীয়া নহয় লোক আদালতৰ ক্ষেত্ৰত, আৰু যদি কেনেবাকৈ কোৰ্টত যদি এই কেছটো যদি পঠিয়াইছে পইচা যদি পে' কৰিছে, তেন্তে যদি কেছটো গৈ কিনি লোক আদালত ছল্ভ হয়গৈ, তেন্তে যিমানখিনি পে' কৰিছে, যিমানখিনি পইচা পে' কৰিছে, গোটেইখিনি ৰিটাৰ্ণ কৰি দিয়া হ'ব। The award of the Lok Adalat binding on the parties, and it has the status of decree of a civil court and it's non-appealable, গতিকে লোক আদালত যদি কিবা এটা ফেচলা হয় তেন্তে সেইটো মানে বাইণ্ডিং হ'ব দুটা পাৰ্টিৰ মাজত, ঠিক আছে, আৰু এইটো মানে চিভিল কোৰ্টৰ যোনটো অৰ্ডাৰ মানে যিয়ে যোনটো কেছৰ যোনটো হিয়াৰিং দিয়ে সেইটো নিচিনা ছেম হ'ব, আৰু এইটো আকৌ এপিল কৰিব পৰা নাযাব। তাৰপিছত হৈ গৈছে পাৰ্মানেণ্ট লোক আদালত ষ্টেটিউটৰী, এটা পাৰ্মানেণ্ট লোক আদালতৰ কথা কোৱা হৈছে যে লিগেল ছাৰ্ভিচ অথৰিটি এক্ট 1987 was amended in 2002 and provide for the establishment of the permanent লোক আদালত to deal with the cases the pertaining to the public utility service, ঠিক আছে। লোক আদালত পাৰ্মানেণ্ট লোক আদালত মানে প্ৰস্তুত কৰিবলৈ এষ্টাব্লিছ কৰিবলৈ লিগেল ছাৰ্ভিচ অথৰিটি এক্টৰ 1987 যোনখন আছিলে এখন এমেণ্ড কৰা আছিলে 2002। তাৰপিছত the permanent লোক আদালত shall consist of chairman who is or has been a district judge or additional district judge or has held judicial office higher rank in than that
অফ দ্য ডিষ্ট্ৰিক্ট জাজ গতিকে যোনটো পাৰ্মানেণ্ট লোক আদালতৰ যোনজন চেয়াৰমেন হ'ব তেখেত ডিষ্ট্ৰিক্ট জাজ হ'ব লাগিব নহ'লে এডিশ্যনেল ডিষ্ট্ৰিক্ট জাজ হ'ব লাগিব নহ'লে সেই জুডিচিয়েল অফিচত সেই হায়াৰ ৰেংকত থাকিব লাগিব ডিষ্ট্ৰিক্ট জাজতকৈ তেতিয়া তেওঁ চেয়াৰমেন হ'ব পাৰিব পাৰ্মানেণ্ট লোক আদালতৰ তাৰপিছত ন' জুৰিডিকশ্যন অন দ্য নন কম্পাউণ্ডেবল লজ তাৰপিছত হৈ গ'ল দ্য প্ৰিকিউনেৰী jurisdiction of the permanent lok adalat shall be up to rupees 10 lakhs. Every award made permanent lok adalat shall be final and binding to all the parties thereto and shall be by majority of the persons constituting the permanent lok adalat. গতিকে lok adalator যোনখিনি মানে হিয়াৰিং দিব এৱাৰ্ড মেড কৰিব এৱাৰ্ড বনাব তো পাৰ্মানেণ্ট লোক আদালতে সেইটো মানে ফাইনেল হ'ব আৰু বাইণ্ডিং হ'ব ফৰ অল দ্য পাৰ্টিজ তাৰপিছত এতিয়া ফেমিলি কোৰ্টছ এইটো কি হয় এইটো এটা ষ্টেটুটৰী বডি হয় তো স্পেচিয়েলাইজ কোৰ্ট এক্সক্লুচিভলি ফেমিলি মেটাৰ্ছৰ ক্ষেত্ৰত এটা ফেমিলি কোৰ্টছবোৰো বনোৱা হৈছে আৰু এষ্টাব্লিছ বাই দ্য ষ্টেট গভৰ্ণমেণ্ট কনচাল্টিং হায়াৰ কোৰ্ট আৰু এষ্টাব্লিছ কৰা হৈছে ষ্টেট গভৰ্ণমেণ্টৰ দ্বাৰা হাইকোৰ্টৰ লগত কনচাল্ট কৰি কিনে ফেমিলি কোৰ্টছ বনোৱা হৈছে আৰু অব্লিগেটৰী টু ছেট আপ কোৰ্টছ ইন দ্য চিটি এ মিলিয়ন পপুলেশ্যন যোনখন চিটিত এটা 1 মিলিয়নতকৈ বেছিকৈ কি থাকে পিপল আছে পপুলেশ্যন আছে তাত মানে এইটো বনোৱা মেণ্ডেটৰী হয় তাৰপিছত প্ৰভাইডছ অনলি ওৱান ৰাইট টু এপিল হুইচ শ্বেল লাই হাই কোৰ্ট তাৰপিছত প্ৰভাইডছ অনলি ওৱান ৰাইট টু এপিল হুইচ শ্বেল লাই টু হাই কোৰ্ট তাৰপিছত হৈ গৈছে গ্ৰাম ন্যায়ালয় আছে এতিয়া গ্ৰাম ন্যায়ালয় কি হয় দ্য গ্ৰাম ন্যায়ালয় এইটো আছিলে APSC 2016 আহিছিলে এইটো কুৱেশ্যন ঠিক আছে তো গ্ৰাম ন্যায়ালয় আমি চাই লওঁ গ্ৰাম ন্যায়ালয় এক্ট 2008 has been enacted to provide the establishment of the গ্ৰাম ন্যায়ালয়s at the grassroots level for the purpose of providing access to justice to the citizen at their doorstep গতিকে গ্ৰাম ন্যায়ালয় প্ৰস্তুত কৰা হৈছে গ্ৰাম ন্যায়ালয় এক্ট 2008ৰ আণ্ডাৰত আৰু সেয়া হৈছে গ্ৰাছৰুট লেভেলত চিটিজেনক তেওঁলোকৰ সন্মুখতে মানে ডোৰ ষ্টেপ কি মানে একদম ওচৰত একদম দূৰত কোৰ্টলৈ ডাঙৰ মানে ক'ত থাকে এতিয়া হাই কোৰ্টটো ওচৰত নাথাকে ন তো দূৰত থাকে ডোৰ ষ্টেপতে নিজৰ ঘৰৰ ওচৰতে মানে ঠিক আছে তেওঁলোকক যাতে জাষ্টিছ প্ৰভাইড কৰিব পৰা যায় তাৰ বাবে এই গ্ৰাম ন্যায়ালয়সমূহ কি কয় প্ৰস্তুত কৰা হৈছে এষ্টাব্লিছ কৰা হৈছে আণ্ডাৰ দ্য গ্ৰাম ন্যায়ালয় এক্ট 2008 The Gram Nyalaya shall be the court of the judicial magistrate of the first class and its presiding officer shall be appointed by the state government in the consultation with the High Court. গতিকে গ্ৰাম ন্যায়ালয় কোৰ্টসমূহ এইটো জুডিচিয়েল মেজিষ্ট্ৰেটৰ কোৰ্ট হয় অফ দ্য ফাৰ্ষ্ট ক্লাছ আৰু এইটো কোনে প্ৰিজাইড কৰে সেইটো কৰে ন্যায়াধিকাৰী ঠিক আছে ন্যায়াধিকাৰী কৰে আৰু তাক ন্যায়াধিকাৰী কোনে এপইণ্টমেণ্ট কৰে ষ্টেট গভৰ্ণমেণ্টে এপইণ্ট কৰে উইথ দ্য কনচাল্টেশ্যন উইথ দ্য হাই কোৰ্টছ গ্ৰাম ন্যায়ালয় শ্বেল বি মোবাইল কোৰ্টছ এণ্ড শ্বেল এক্সাৰচাইজ দ্য পাৱাৰ্ছ অফ দ্য ব'থ ক্ৰিমিনেল চিভিল কোৰ্টছ আৰু চিভিল আৰু ক্ৰিমিনেল দুইটা মেটাৰে চাব এই গ্ৰাম ন্যায়ালয় কোৰ্টসমূহে আৰু এটা মোবাইল কোৰ্ট হয় মানে কি মোবাইল কোৰ্ট মানে য'ত মানে কোৰ্ট মানে নিজৰ ডোৰ ষ্টেপতে যাব মানে নিজৰ ঘৰে ঘৰে যাব মানে কোৰ্টছখিনি ঠিক আছে দ্য গ্ৰাম ন্যায়ালয় শ্বেল ট্ৰাই টু ছেটেল দ্য ডিছপিউট এজ ফাৰ এজ দ্য পচিবল বাই ব্ৰিংগিং দ্য কনচিলিয়েশ্যন বিটুইন দ্য পাৰ্টিজ এণ্ড ফৰ দিছ পাৰ্পজ এণ্ড শ্বেল মেক ইউজ দ্য কনচিলিয়েটৰ টু এপইণ্ট দিছ পাৰ্পজ তো গ্ৰাম ন্যায়ালয়ে যোন ট্ৰাই কৰিব যাতে ছেটেল ডিছপিউট কৰিবলৈ এজ পাৰ এজ পচিবল বাই ব্ৰিংগিং এবাউট দ্য কনচিলিয়েশ্যন বিটুইন দ্য পাৰ্টিজ এণ্ড দেয়াৰ পাৰ্পজেছ ঠিক আছে তেওঁলোকৰ পাৰ্টিসমূহৰ যিসমূহ সমস্যা আছে তেওঁলোকৰ পাৰ্পজটো কি হয় সেইবোৰ মানে তেওঁলোকে কি কৰিব ডিছপিউটবোৰ ছেটেল কৰিবলৈ চেষ্টা কৰিব আৰু গ্ৰাম ন্যায়ালয় শ্বেল নট বি বাউণ্ড বাই দ্য ৰুলছ অফ evidence provided by the Indian Evidence Act 1872 but shall guided by the principle natural justice and subjects to any rule made by the High Court ঠিক আছে এইটো এটা সাবজেক্ট টু নেচাৰেল জাষ্টিছ হয় ঠিক আছে এইটো মানে গ্ৰাম ন্যায়ালয় যোনখিনি আছে সেইখিনিয়ে মানে যোনটো ইণ্ডিয়ান এভিডেন্স এক্ট আছে তাৰ ৰুলৰ মতে এভিডেন্স প্ৰভাইড কৰিবলৈ কোনো ধৰণৰ বাইণ্ড নহয় ঠিক আছে এটা নেচাৰেল জাষ্টিছ প্ৰিন্সিপালছ মানে ফ'ল' কৰে গ্ৰাম ন্যায়ালয়খিনি এতিয়া আমি চাওঁ নেচাৰেল জাষ্টিছ মানে কি হয় তো নেচাৰেল জাষ্টিছ মানে হৈছে যে দুটা মেইন প্ৰিন্সিপাল আছে ঠিক আছে সেইটো হৈ গ'ল যে
hear the other side, মানে every person must be get fair chance to present their case before the decision is made. কিবা এটা ডিচিশ্যন দিয়াৰ আগতে সেই মানুহজনৰ যোনজন ভিক্টিম হৈছে নহ'লে যোনজন কনভিক্ট মানে যাৰ ওপৰত কেছটো দিয়া হৈছে দুইটা ছাইডৰ পৰাই শুনিব লাগিব, মানে তেওঁক মানে কি কৈছে তেওঁক মানে ফেয়াৰ চান্স এটা দিব লাগিব যে দুই মানে যোনজন মানুহৰ ওপৰত এটা হিয়াৰিং যাব, ঠিক আছে, এটা কেছ উঠিব, তেখেতৰ মানে কি কৰিব লাগিব, গেট ফেয়াৰ চান্স দিব লাগিব, এটা ফেয়াৰ চান্স দিব লাগিব তেখেতৰ কথাটো শুনিবলৈ, ঠিক আছে। আৰু এটা প্ৰিন্সিপাল কাম কৰে, সেইটো হৈ গৈছে no one should be judged in their own case. গতিকে যোনজন ডিচিশ্যন মেকাৰ নিজে হয় তেখেতে ইম্পাৰ্চিয়েল হ'ব লাগিব, ঠিক আছে, আৰু ফ্ৰী ফ্ৰম বায়াছনেছ থাকিব লাগিব, আৰু নিজৰ কেছত তেওঁলোকে জাজমেণ্ট কৰিব নোৱাৰিব। তো সেইটো হৈছে নেচাৰেল জাষ্টিছ। তো সেই নেচাৰেল জাষ্টিছৰ কি কয় প্ৰিন্সিপালত এই গ্ৰাম ন্যায়ালয়ে কাম কৰে। আৰু গ্ৰাম ন্যায়ালয় মানে কি আচলতে এইটো হৈ গৈছে মানে ন্যায়ালয় টু ইয়ৰ ড'ৰ ষ্টেপ মানে কি পঞ্চায়ত লেভেললৈকে, ঠিক আছে, এষ্টাব্লিছ মেইনলি ৰুৰেল এৰিয়াছ, গাঁও এৰিয়াবোৰত বিশেষকৈ থাকিব গ্ৰাম ন্যায়ালয়, আৰু এইটো ব্লক লেভেল বা পঞ্চায়ত লেভেললৈকে এইটো মানে আপোনালোকে পাই যাব মানে বস্তুটো, হয় নাই, একদম ঘৰলৈকে নাহে, মানে ওচৰতে পাব আৰু বস্তুটো ন্যায়টো, আৰু এইটো নেশ্যনেল জাষ্টিচ প্ৰিন্সিপালৰ ওপৰত কাম কৰে। তো গতিকে আৰু নেক্সটটো কি আছে, এইটো হৈছে দ্য এপিলছ অফ দ্য ক্ৰিমিনেল কেছেছ শ্বেল লাই টু দ্য কোৰ্ট অফ ছেছন which shall be heard or disposal of within period of 6 months from the date of the filing such appeal. গতিকে যদি ক্ৰিমিনেল কেছ হয় সেই কেছটো মানে 6 মান্থৰ মানে ভিতৰত মানে সেই কেছটো কি হ'ব, ছল্ভ হ'ব, ঠিক আছে। এপিলছ ইন দ্য ক্ৰিমিনেল কেছেছ শ্বেল লাই টু দ্য কোৰ্ট অফ ছেছন চলিব, আৰু লগতে সেইটো হিয়াৰ কৰিব আৰু ডিছপ'জ অফ দ্য মানে হিয়াৰিং হ'ব, আৰু লগতে মানে কি কেছটো চোৱা যাব আৰু সেইটো ছল্ভ আপ কৰিব লাগিব 6 মান্থৰ ভিতৰত, ঠিক আছে, গ্ৰাম ন্যায়ালয়ৰ আণ্ডাৰত। এতিয়া আমি চালোঁ যে স্পেচিয়েল প্ৰভিজন ফ্ৰম চাম ষ্টেটছ, কিছুমান ষ্টেটৰ কিছুমান স্পেচিয়েল প্ৰভিজন আছে, সেইখিনি কি হয়, এইটো হৈছে পাৰ্ট 21, ঠিক আছে। আৰ্টিকল 371ৰ পৰা 371J লৈকে আছে। তো আৰ্টিকল 371ৰ পৰা 371J লৈকে আছে পাৰ্ট 21 অফ দ্য কনষ্টিটিউশ্যন কণ্টেইনছ দ্য স্পেচিয়েল প্ৰভিজন ফৰ দ্য 12 ষ্টেটছৰ কাৰণে স্পেচিয়েল প্ৰভিজন আছে। মহাৰাষ্ট্ৰ, গুজৰাট, নাগালেণ্ড, আছাম, মণিপুৰ, অন্ধ্ৰপ্ৰদেশ, তেলেংগানা, ছিকিম, মিজোৰাম, অৰুণাচল প্ৰদেশ, গোৱা এণ্ড কৰ্ণাটকা, এই কিমান 12খন ষ্টেটৰ কাৰণে এটা স্পেচিয়েল প্ৰভিজন আছে, ঠিক আছে। অৰিজিনেলি দ্য কনষ্টিটিউশ্যন ডিড নট মেক এনি স্পেচিয়েল প্ৰভিজন ফৰ দিছ ষ্টেটছ। মানে অৰিজিনেলি যেতিয়া অৰিজিনেলি মানে কি, যেতিয়া কনষ্টিটিউশ্যনখন মানে ষ্টাৰ্টিঙত লিখা হৈছিল তেতিয়া মানে কোনো ধৰণৰ তেনেধৰণৰ প্ৰভিজন নাছিল, কিন্তু পিছত সেইখিনি মানে ইনক্লুড কৰা হৈছে কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট এক্টৰ জৰিয়তে। তো 371ত কি কয়, স্পেচিয়েল প্ৰভিজন উইথ দ্য ৰেচপেক্ট টু দ্য ষ্টেটছ টু দ্য মহাৰাষ্ট্ৰ এণ্ড গুজৰাট, এইটো 7 কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট ভৰোৱা হৈছে স্পেচিয়েল প্ৰভিজন। এতিয়া 371A এইটো কি হয়, স্পেচিয়েল প্ৰভিজন উইথ দ্য ৰেচপেক্ট টু দ্য ষ্টেট অফ নাগালেণ্ড, এইকেইটা মনত থ'ব, নাগালেণ্ড 13 কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট। তাৰপিছত 371B স্পেচিয়েল প্ৰভিজন ৰেচপেক্ট টু দ্য ষ্টেট অফ আছাম, এইটো বহুত ইম্পৰ্টেণ্ট, এইটো আহিছে কুৱেশ্যন। 371Bত আছামৰ কথা মেনশ্যন আছে, এইটো 22 নম্বৰ কনষ্টিটিউশ্যন এমেণ্ডমেণ্টৰ আণ্ডাৰত অনা হৈছে, এইটো মনত থ'ব, এইটো বহুত ইম্পৰ্টেণ্ট হয়, ঠিক আছে, এইবাৰ কুৱেশ্যন বহুত বাঢ়িছে। তাৰপাছত 371C, তো চিট কি আছে, দ্য স্পেচিয়েল প্ৰভিজন উইথ দ্য ৰেচপেক্ট টু দ্য ষ্টেট অফ মণিপুৰ, গতিকে অসমৰটো কোন হয়, 371B হয়, ঠিক আছে। এটো হৈ গ'ল নাগালেণ্ড, বি হৈ গ'ল আছাম, চি হৈ গ'ল মণিপুৰ, তাৰপিছত ডি কি হ'ল, অন্ধ্ৰপ্ৰদেশ এণ্ড তেলেংগানা, বাছ এ বি চি মনত থ'ব, এ বি চি, নাগা, আছাম, তাৰপিছত মণিপুৰ, NAM, নাম ABC, ঠিক আছে, সেইটো মনত থ'লে হৈ গ'ল। 371টো মনত থাকিবই, সেইটো কনফিউজ হ'ব ABC। 371A নাগা, আছাম, মণিপুৰ, ঠিক আছে, তো সেইটোৱে। তই বাইকখিনি চাই লওক, এনেই নাচালেও হ'ব বেছিকৈ। 371E টু এষ্টাব্লিছমেণ্ট চেণ্ট্ৰেল ইউনিভাৰ্চিটি অন্ধ্ৰপ্ৰদেশ। তাৰপিছত 371F2 আছিলে প্ৰভিজন উইথ ৰেচপেক্ট টু দ্য ষ্টেট অফ ছিকিম, 36 এমেণ্ডমেণ্ট এক্ট, এমেণ্ডমেণ্ট ফুল ষ্টেটহুড পাইছে। তাৰপিছত 371Gত আছে মিজোৰামৰ বিষয়ে। তাৰপিছত 371Hত আছে অৰুণাচল প্ৰদেশ।
আৰু 371I আছে কিমান গোৱা, আৰু 371J আছে কৰ্ণাটকা। গতিকে অসমটো মনত থ'ব, অসমটো 371B, আৰু এটো হৈ গ'ল নাগালেণ্ড 371A, আৰু 371C হৈ গ'ল মণিপুৰ। এই তিনিটাতে কনফিউজ হয় মানুহে বেছিকৈ, মনত থ'ব, এইটো বহুত ইম্পৰ্টেণ্ট, মনত থ'বই, সেইকাৰণে ৰিপিট কৰাই আছোঁ বাৰে বাৰে। তো এইখিনি আছিলে, গোটেইখিনি চালোঁ আজি আমাৰ পাৰ্টটিত। তো নেক্সটখিনি আমি আলোচনা কৰিম আমাৰ নেক্সট ভিডিঅ'ত। তেতিয়ালৈকে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু আহিছোঁ। আৰু এই ই বুকখন পাবলৈ হ'লে আপোনালোকে আমাৰ ডাইৰেক্ট যাওক আমাৰ ক'ত ৱেবছাইটত গৈ কিনে আপোনালোকে এই ই বুকখন কিনিব পাৰিব 149 ৰুপিজ দি কিনে। আপুনি এবাৰ কিনি লওক, আৰু আপোনালোকে বাৰ বাৰ ৰিভিজন কৰক। আপোনালোকে যদি পৰীক্ষাটো যদি ক্লিয়াৰ নহয়, তেতিয়াহ'লে আকৌ আহি কিনে কমেণ্ট বক্সত জনাব, নহ'লে মোক জনাব, ঠিক আছে। পলিটি আপোনালোকে যিমান কুৱেশ্যন আহে গোটেইখিনি আপোনালোকৰ আপ টু ডেট হৈ যাব, আপোনালোকে যদি 4-5 বাৰ এই বুকখন ৰিভিজন কৰি দিয়ে। আৰু যদি আপোনালোকে লক্ষ্মীকান্ত মেইন বুকখন যদি ৰিভিজন কৰিব যায়, তেন্তে এখন 3-4 মাহ লাগি যাব। বহুত ডাঙৰ বুক হয়, বহুত বাল্কি বুক হয়। এখন একদম কনচাইজ কৰি কিনে, সৰু কৰি কিনে, যোনখিনি অকল ইম্পৰ্টেণ্ট মেইন পাৰ্ট সেইখিনি অনা হৈছে এই আমাৰ ই বুকখনত। গতিকে যাওক, এতিয়াই পাৰচেছ কৰক, ঠিক আছে। গতিকে আহিছোঁ, ধন্যবাদ।